এই মুহূর্তত মই আছো খানাপাৰা জি ফার্ম গেটত অনুষ্ঠিত হৈ থকা হাঁহ কুকুৰা পশুপালনৰ হাঁহ কুকুৰা মেলা আৰু আজি দ্বিতীয় দিন আৰু দ্বিতীয় দিনা দেখিবলৈ পাইছে বিভিন্ন ধৰণৰ ইয়াত কাৰ্যসূচী চলিছে বিভিন্ন অনুষ্ঠান চলি আছে তাৰ মাজতে মই এটা দৃশ্য দেখুৱাইছো কৃষি মন্ত্ৰী অতুল বৰা আছে আৰু অতুল বৰা ডাঙৰীয়াৰ লগত তেখেতৰ মাতৃ আসলে মেলাখন দেখুৱাৰ বাবে মাতৃক লৈ আহিছে আসলে দৃশ্যটো খুব খুব দেখিবলৈ নোপোৱা দৃশ্য আৰু এই বয়সত আসলে মন্ত্ৰী ডাঙৰীয়াই যি মেলা অনুষ্ঠিত হৈছে মেলাখনত মাতৃক লৈ আহিছে আৰু মেলাখনৰ সকলো দেখুৱাইছে আৰু বৰ্তমান এটা পাৰৰ এটা বাহিৰৰ পৰা অহা এখন পাৰৰ বিভিন্ন প্ৰজাতিৰ পাৰ আছে সেই পাৰখিনি দেখুৱাইছে মই পোনে পোনে অতুল বৰা ডাঙৰীয়া কৈছোঁ যে কোনো নেদেখা এটা দৃশ্য আজি পাইছোঁ যে মাতৃক আপুনি দেখুৱাবলৈ মা মোৰ ইয়াতে আছিলেহি মায়ে ক'লে কি মেলা হৈ আছে মই চাওঁচোন তাত হাঁহ পাৰ কিবা কিবি ওলাইছে সেইকাৰণে মই ইয়ালৈকে লৈ আনিছোঁ ইয়াত 30টা প্ৰজাতিৰ পাৰ তেওঁ মোক যোৱাবাৰ দিছিলে এযোৰ তেনেকুৱা পাৰ তেওঁৰ দেউতাক তেওঁ বহুত বেলেগ বেলেগ প্ৰজাতিৰ পাৰ আনে আৰু নিজে পোৱালিও তাত নিজৰ তেওঁলোকে য'ত পালন কৰে তাত পোৱালি জগে তো ভাল লাগিছে ইয়াত বেলেগ বেলেগ সুকীয়া আৰু মায়েতো দেখি ভালেই পাব হাঁহ পাৰ মায়ে নিজে পোহেই আইতা কেনেকুৱা লাগিছে মেলা চাবলৈ আহি বহুত ভাল লাগিছে নেদেখা বস্তু দেখা নিচিনা লাগিছে আৰু ছাৰে আপোনাক যে দেখুৱাইছে গোটেইখিনি সেইটো কাৰণে যে আৰু আনন্দ আৰু আগতে গৈছে নাই এনেকৈ সৰুতে মেলালে আপুনিয়ে নিছিলে এতিয়া আপোনাক আনিছে হয় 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 এইটো কি পাৰ এইটো এই এই যে নিশ্চয় আমি দেখুৱাই আছোঁ যে এনেদৰে যি পাৰসমূহ আছে বা এনেকুৱা বিভিন্ন ধৰণৰ প্ৰজাতি কেৱল পাৰই নহয় আৰু বিভিন্ন স্থল আছে সেই স্থলসমূহলৈ তেখেত গৈছে আৰু আচলতে এজন পুত্ৰ হিচাপে নিজৰ মাকক আচলতে মাতৃক এনেদৰে মেলাখন দেখুৱাই আছে আৰু সঁচাকৈ আচলতে কিছু সময় ব্যস্ত কাৰ্যসূচীৰ পৰা কিছু সময় উলিয়াই যিহেতু কৃষি বিভাগৰ দ্বাৰাই মেলা অনুষ্ঠিত হৈছে গতিকে সেই ব্যস্ত কাৰ্যসূচীৰ মাজতে নিজৰ মাতৃকো আচলতে এনে মেলা দেখুৱাইছে আৰু এক সুন্দৰ পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাই আছোঁ